দুখন বাহনে পাচিঘাট মুখৰ পৰা আহি আছিলে লখিমপুৰ দিশে, এইটোৰ কাৰণে বাইকখন আগে আগে আহি আছিল, তাৰপিছত কাৰখন পিছত পুৰা তীব্ৰবেগীত আহি আছিলে। অকণমান টাৰ্ণিঙত সোমাবলৈ লওঁতে পিছৰ যিখন বাহন কাৰখন আহিছে এই কাৰখনে মানে মহতিয়াই কুন্দিয়াই লৈ গ'ল। মানে ছোৱালীকেইজনী আমাৰ নিজৰ গাঁৱৰে ছোৱালী হয়, ছোৱালীজনী মিচিং ফিল্ম জগতৰো অভিনেত্ৰী আছিলে মণিকা পাটিৰ। বৰ্তমান ল'ৰাজনৰ নামটো জানিব পৰা নাই, কিন্তু আমি ল'ৰাজনৰ গাঁওখন এই ৰায়াং বুলি আমি গম পাইছোঁ। দুখন বাহনে পাচিঘাট মুখৰ পৰা আহি আছিলে লখিমপুৰ দিশে, এইটোৰ কাৰণে বাইকখন আগে আগে আহি আছিল, তাৰপিছত কাৰখন পিছত পুৰা তীব্ৰবেগীত আহি আছিলে। অকণমান টাৰ্ণিঙত সোমাবলৈ লওঁতে পিছৰ যিখন বাহন কাৰখন আহিছে এই কাৰখনে মানে মহতিয়াই কুন্দিয়াই লৈ গ'ল। মানে ছোৱালীকেইজনী আমাৰ নিজৰ গাঁৱৰে ছোৱালী হয়, ছোৱালীজনী মিচিং ফিল্ম জগতৰো অভিনেত্ৰী আছিলে মণিকা পাটিৰ। বৰ্তমান ল'ৰাজনৰ নামটো জানিব পৰা নাই, কিন্তু আমি ল'ৰাজনৰ গাঁওখন এই ৰায়াং বুলি আমি গম পাইছোঁ।